আজি আমি ছাত্র মুক্তি সংগ্রাম সমিতিয়ে অসমৰ শিক্ষা খণ্ড অসমৰ শিক্ষা ব্যবস্থাৰ বৰ্তমান সময়ত চলি থকা প্ৰেমেজালি আৰু বিশৃংখলতাৰ বিষয়টোক লৈ কিছু কথা ক'বলৈ সংবাদ মেলখন আয়োজন কৰিছো। আজি আমাৰ সংবাদ মেলত উপস্থিত আছে ছাত্র মুক্তি সংগ্রাম সমিতিৰ সহকাৰী সম্পাদক প্ৰাঞ্জল কলিতা আৰু কেন্দ্ৰীয় প্ৰচাৰ সম্পাদক কাশ্যপ নন্দন কলিতা আৰু মই যুটীয়া সাধাৰণ সম্পাদক দেৱপ্ৰত কলিতা। আপোনালোক সকলোৱে জানে যে যোৱা ২৪ মাৰ্চ ২০২০ তাৰিখৰ পৰা সমগ্ৰ দেশতে লকডাউন ঘোষণা কৰা হৈছে। তাৰ এসপ্তাহ পূৰ্বে ১৫ মাৰ্চ তাৰিখৰ পৰা অসমতো সকলোখিনি সকলো শিক্ষানুষ্ঠান কলেজ ইউনিভাৰ্চিটি স্কুল সকলো ধৰণৰ ইঞ্জিনিয়াৰিং ইনষ্টিটিউট গোটেইবিলাক বন্ধ কৰা হৈছে আৰু প্ৰায় আজি ৮ মাহ সময় উকলি গ'ল। এই শিক্ষানুষ্ঠানসমূহৰ অফলাইন যিসমূহ ক্লাছ শ্ৰেণীকোঠাৰ পাঠদান বন্ধ হৈ আছে, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকল বিস্তৰ ক্ষতিৰ সন্মুখীন হৈছে সেয়া সকলোৱে অৱগত। অসমৰ ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ আপোনালোকে দেখিব যে শিক্ষা বিভাগে আজিলৈকে কোনো ধৰণৰ এটা সুস্থ নীতি এটা পৰিকল্পিত নীতি শিক্ষা এই পুনৰ শিক্ষা পাঠদান আৰম্ভ কৰিবৰ কাৰণে কোনে কলেজ ইউনিভাৰ্চিটিবিলাক খুলিবৰ কাৰণে আজিলৈকে তেওঁলোকে দিয়া দেখা নগ'ল। যদিও তেওঁলোকে হাইস্কুল আৰু কলেজৰ স্কুলৰ ক্ষেত্ৰত বিদ্যালয়ৰ ক্ষেত্ৰত কিছু নীতি নিৰ্ধাৰণা দিছে, কিন্তু উচ্চ শিক্ষা কলেজ হাই ছেকেণ্ডেৰীয়ে হওক বা আমাৰ ডিগ্ৰী কলেজ ডিগ্ৰী শ্ৰেণীসমূহে হওক স্নাতক শ্ৰেণীসমূহে হওক আৰু ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত স্নাতকোত্তৰ শ্ৰেণীসমূহৰ ক্ষেত্ৰতে হওক কোনো ধৰণৰ আজিলৈকে একো ধৰণৰ তেওঁলোকে আজিলৈকে পৰিকল্পনা তেওঁলোকে নীতি নিৰ্দেশনা আজিলৈকে জাৰি কৰা দেখা পোৱা নগ'ল, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে কিন্তু তেখেতে আজি শিক্ষা বিষয়টো এই স্পৰ্শকাতৰ শিক্ষা বিষয়টোক লৈ পেলাই লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ পেলাই তেওঁলোকে যেনেদৰে তেওঁ তৎপৰ হ'ব লাগিছিলে এই বিষয়সমূহৰ ক্ষেত্ৰত যেনেদৰে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেয়া আজি ভূপতি তেখেতৰ পৰা পৰিলক্ষিত নহ'ল। ইয়াৰ বিপৰীতে তেওঁ কি কৰি আছে, ইয়াৰ বিপৰীতে তেওঁলোকে তেওঁ ডাঙৰ হাজাৰ হাজাৰ মানুহ লৈ পেলাই তেওঁলোকে ৰাজনৈতিক মিটিং কৰি আছে। তেওঁ কৈছে যে কভিড প্ৰটকলৰ কাৰণে কৰোণা ভাইৰাছৰ কাৰণে স্কুলসমূহ খুলিব নোৱাৰিব হোষ্টেলসমূহ খুলি দিব নোৱাৰিব, কিন্তু তাৰ বিপৰীতে তেখেতে নিজৰ ক্ষমতা দেখুৱাই নিজৰ ক্ষমতাৰ বলত বলিয়ান হয়। আপোনালোকে সকলোৱে দেখিছে যে বিটিএডি তেখেতে এখনৰ পিছত এখন সদায় সপ্তাহটোৰ সাতটা দিনতেই তেখেতে এখনৰ পিছত এখন ব্যাপক তেখেতে মিটিং কৰি থকা এটা পৰিলক্ষিত হৈছে। আমি শিক্ষামন্ত্ৰী মহোদয়ে প্ৰশ্ন কৰিব বিচাৰিছো যে আপুনি শিক্ষা বিভাগটোৰ দায়িত্ব এৰিলে নেকি, আপুনি শিক্ষা বিভাগ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ আপুনি হেতালি খেলিছে নেকি, ইয়াৰ বিপৰীতে যে আপুনি নিজৰ প্ৰচাৰৰ কাৰণে নিজৰ দলৰ প্ৰচাৰৰ কাৰণে তেখেতে দিনৰ পিছত দিন নাটক কৰি আছে, তেওঁ ৰোড শ্ব' কৰি আছে, তেওঁ গানৰ তালে তালে নাচ গানে কৰি আছে, এইবিলাকৰ বিপৰীতে আপোনালোকে দেখিবলৈ পাইছে যে শিক্ষাৰ নিচিনা গুৰুত্বপূৰ্ণ ক্ষেত্ৰসমূহৰ বিষয়টো অতি স্পৰ্শকাতৰ বিষয়টোত আজিলৈকে কোনো ধৰণৰ তেখেতলোকে নীতি নিৰ্দেশনা তেওঁলোকে দিয়া দেখা নগ'ল। আপোনালোক সকলোৱে গম পাইছে যে কিছু গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি এই ইউনিভাৰ্চিটিখনৰ অধীনত থকা যিসমূহ কলেজ আছে মহাবিদ্যালয় আছে মহাবিদ্যালয়সমূহৰ কিছু মহাবিদ্যালয় সকলোতে নহয় কিছু মহাবিদ্যালয়ত কিছুমান ছেমিষ্টাৰৰ পাঠদান আৰম্ভ হৈছে, কিন্তু সেয়াও কোনো ধৰণৰ এটা শৃংখলিত ব্যৱস্থাৰ মাজত নহয়। আজি আমি হয় আপোনালোকে হয়তো খবৰ ল'লে গম পাব যে কোনখন বিশ্ববিদ্যালয়ত কেতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰৰ ক্লাছ হয়, কেতিয়া হায়াৰ ছেকেণ্ডাৰী ক্লাছ হয়, কেতিয়া ছিক্স ছেমিষ্টাৰৰ ক্লাছ হয়, তাৰ কোনো সুস্থ নীতি নিৰ্দেশনা আজিলৈকে নাই। কোনো কলেজত ক্লাছ হৈছে, কোনো কলেজত ক্লাছ হোৱা নাই। আৰু অতি পৰিতাপৰ কথা যে বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত কোনো এখন বিশ্ববিদ্যালয়তে সেয়া আপুনি গুৱাহাটী ইউনিভাৰ্চিটিয়ে কওক, তেজপুৰৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয় কওক আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে কওক, তাত কোনো ধৰণৰ গৱেষণাৰ কাম কাজেই হওক বা বাকী স্নাতকোত্তৰ এম এ আৰু এম এছ চি ক্লাছবিলাকৰ কথাই কওক, আজিলৈকে খোলা পৰিলক্ষিত হোৱা নাই। এই যে ডিগ্ৰী কলেজবিলাক খুলিছে এই বিশ্ববিদ্যালয়কেইখনৰ অধীনৰ কিছু আপোনাৰ দেখিব যে ডিগ্ৰী কলেজ কিছুমানৰ ক্লাছ হৈছে, কিন্তু ইয়াৰ বিপৰীতে ডিগ্ৰী কলেজসমূহৰ ক্ষেত্ৰত হোষ্টেলবিলাক কিন্তু খুলি দিয়া নাই, তেওঁলোকে হোষ্টেলবিলাক আজিলৈকে খুলি দিয়া নাই, যাৰ ফলত
দূরদূরণি ছাত্রছাত্রীবিলাক গুৱাহাটী কলেজবিলাক গুৱাহাটী যিসমূহ কলেজে কলেজসমূহত উজনি অসমৰ বা নামনি অসমৰ যিসমূহ ছাত্রছাত্রীয়ে অধ্যয়ন কৰে বা কোনোবা এখন জিলাৰ মূল সদৰ কলেজখনত মূল কলেজখনত জিলাখনৰ প্ৰান্তীয় অঞ্চলৰ ছাত্রছাত্রীয়ে অধ্যয়ন কৰে তেওঁলোকৰ কাৰণে বিৰাট অসুবিধা হৈছে তেওঁলোকৰ কাৰণে কলেজৰ হোষ্টেল খুলি নিদিয়াৰ ফলত তেওঁলোকৰ কাৰণে বিৰাট প্ৰব্লেম হৈছে তাৰ ফলত তেওঁলোকে ক্লাছ কৰিব পৰা নাই কিন্তু ইয়াৰ বিপৰীতে আপুনি দেখিব যে কলেজৰ ইউনিভাৰ্চিটিৰ যিসমূহ হোষ্টেল চৰকাৰী হোষ্টেল আছে সেইবিলাক খুলি দিয়া নাই কিন্তু ইয়াৰ বিপৰীতে আপুনি দেখিব যে এইবিলাক ব্যক্তিগত পি জি আছে যিবোৰ ব্যক্তিগত গাৰ্লছ হোষ্টেল আছে বয়জ হোষ্টেল আছে এইবিলাক কিন্তু খুব ভাল ধৰণে চলি আছে কেতিয়াবাৰ পৰাই আজিৰ পৰা এমাহ ডেৰ মাহ আগৰ পৰাই এইসমূহ খুলি দিয়া খুলি দিয়া হৈছে ইয়াত ছাত্ৰ ছাত্ৰী তাতে আছে তেওঁলোকে থাকিছে তাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা বাধা নিষেধ আৰোপ কৰা নাই আৰু আপোনালোকে দেখিব যে বাছ যাত্ৰীৰ ক্ষেত্ৰত বাছ বা ট্ৰেইনৰ যাত্ৰীৰ ক্ষেত্ৰতো আপোনালোকে দেখিব যে 100% তাতে যাত্ৰী কঢ়িয়াবলৈ চৰকাৰে অনুমোদন দিছে পৰিবহণ বিভাগে অনুমোদন দিছে আজি ডিব্ৰুগড় তিনিচুকীয়াৰ পৰা একেলগে কাষত 12 ঘণ্টা তেওঁলোকে যাত্ৰা কৰি গুৱাহাটীলৈকে যেতিয়া আহে একেলগে দুজন মানুহ ওচৰা ওচৰিকে শূন্য দূৰত্বত তেওঁলোকে আহিব পাৰে কিন্তু ইয়াৰ বিপৰীতে আৱাসসমূহৰ কলেজ ইউনিভাৰ্চিটিসমূহৰ হোষ্টেলবিলাক কিন্তু খুলি দিয়া পৰিলক্ষিত হোৱা নাই এইটো কেনেকুৱা ধৰণৰ স্বাভাৱিক কথা ইয়াৰ বিষয়ে শিক্ষা বিভাগে ইয়াৰ বিষয়ে হিমন্ত বিশ্ব শৰ্মাই কিবা পদক্ষেপ গ্ৰহণ কৰিছেনে সেয়া অসমৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁ জনাব পাৰিবনে সেয়া আমি দাবী উত্থাপন কৰিছো যে এই আপুনি আপোনাৰ এই ৰাজনৈতিক মিটিংবিলাক ডাঙৰ ডাঙৰ আপোনাৰ স্বপ্ৰচাৰৰ বাবে আপোনাৰ পাতি অহা এই ডাঙৰ ডাঙৰ ৰাজনৈতিক নিৰ্বাচনী মিটিংবিলাকক কিছু একাষৰীয়া কৰি হ'লেও আপুনি আপোনাৰ শিক্ষা বিভাগটোক কিছু গুৰুত্ব প্ৰদান কৰক ল'ৰা ছোৱালী এতিয়া মানসিকভাৱে হতাশ হৈ গৈছে কি হ'ব ইমান দিন ক্লাছ বন্ধ অনলাইন পৰীক্ষা হৈছে পৰীক্ষাৰ ৰিজাল্ট দিছে কিন্তু তাৰ পিছত পৰৱৰ্তী পদক্ষেপ গ্ৰহণ কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলক আজিৰ দিনত কোনো ধৰণৰ বাট বন্ধ হৈ আছে সকলো ধৰণৰ নিযুক্তি এতিয়া বন্ধ হৈ আছে চাকৰিৰ কাৰণে ল'ৰা ছোৱালীৰ আবেদন কৰিবলগীয়া নাই এতিয়াও যিবোৰ ইউনিভাৰ্চিটি আছে ইউনিভাৰ্চিটিসমূহৰ পাঠদান নিয়মীয়াভাৱে আৰম্ভ হোৱা নাই গৱেষণাৰ কাম কাজ বন্ধ হৈ আছে যিসমূহ চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰী আছিল তেওঁলোকৰো এতিয়া বিভিন্ন ধৰণৰ সমস্যাই দেখা দিছে এইসমূহৰ ক্ষেত্ৰতো কিন্তু শিক্ষা বিভাগে বা কলেজ ইউনিভাৰ্চিটিবিলাকেও কোনো ধৰণৰ এতিয়ালৈকে কাৰ্য ব্যৱস্থা গ্ৰহণ কৰা আমি পৰিলক্ষিত হোৱা নাই সেয়েহে আমি অসম চৰকাৰক শিক্ষা বিভাগক আমি দাবী উত্থাপন কৰিছোঁ আমি দাবী জনাইছোঁ যে অতি সোনকালে কলেজসমূহ আৰু ইউনিভাৰ্চিটিসমূহ কোভিড প্ৰট'কল মানি আমি কেতিয়াও কোৱা নাই যে এইটো একেবাৰে কোভিড নাইকিয়া হৈ গৈছে ইয়াৰ পৰা কোনো ধৰণৰ বিপদ নাই এইটো আমি কেতিয়াও কোৱা নাই নিশ্চিতভাৱে এইটো এটা মহামাৰী ইয়াৰ বাবে বিপদ আছে সকলোৰে বিপদ আছে কিন্তু যিহেতু এতিয়া গোটেইবিলাক কাম কাজ অহা নিয়মীয়া কাম কাজ যিহেতু নিয়মপাতিকভাৱে আৰম্ভ কৰিয়ে দিছে বজাৰ চলি আছে তাতে আপোনাৰ বিভিন্ন ধৰণৰ ৰাজনৈতিক মিটিং পাতা হৈছে সমাৱেশ হৈছে প্ৰতিবাদ হৈছে গতিকে ইয়াৰ ফলত আপোনালোকে এখন শিক্ষানুষ্ঠান কলেজ ইউনিভাৰ্চিটি কৰিলে যে এই ছাত্ৰ ছাত্ৰীৰ কভিড হ'ব সেয়া কেতিয়াও যুক্তিসংগত কথা নহয় গতিকে আমি দাবী উত্থাপন কৰিছে কভিড প্ৰট'কল মানি আপোনালোকে কলেজবিলাক ইউনিভাৰ্চিটিবিলাক আৰু হোষ্টেলবিলাক অতি সোনকালে খোলাৰ ব্যৱস্থা কৰক আৰু তাৰ কাৰণে আপোনালোকে প্ৰতিখন কলেজত প্ৰতিখন ইউনিভাৰ্চিটিত যিমান পৰিমাণৰ কভিড পৰীক্ষা কেন্দ্ৰত পাতিবলৈ দৰকাৰ হয় ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্যৰ সুৰক্ষাৰ কাৰণে আপোনালোকে স্বাস্থ্য বিভাগে অসমৰ যে শিক্ষামন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী একেজনে গতিকে ইয়াৰ ব্যৱস্থা কৰক ছাত্ৰ ছাত্ৰীসকলক 7 দিনৰ মূৰে মূৰে হওক বা 15 দিনৰ মূৰে মূৰে হওক নিজৰ শিক্ষানুষ্ঠানতে তেখেতলোকৰ কভিড টেষ্ট কৰাটো তেওঁলোকে তাতে ব্যৱস্থা গ্ৰহণ কৰি দিয়ক কলেজসমূহত এটাকৈ আৰু ইউনিভাৰ্চিটিসমূহত যদি এটাতকৈ অধিক কভিড পৰীক্ষা কেন্দ্ৰ পাতিবলগীয়া হয় ইয়াৰ কটাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আমি দাবী উত্থাপন কৰিলোঁ আপোনালোক সকলোৱে জানে যে যিসমূহ ছেল্ফ ফাইনেন্স কোৰ্চ আছিলে ইউনিভাৰ্চিটিসমূহত সেই ছেল্ফ ফাইনেন্স কোৰ্চ যিসমূহ কোৰ্চ আছিলে ইয়াত কিন্তু এতিয়াও মাচুল লৈ থকা আমি দেখিবলৈ পাইছোঁ যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ মানে আপোনাৰ ব্যৱহাৰিক পাঠদান অফলাইন ক্লাছ পাঠদান বন্ধ হৈ আছে গতিকে এইটো কেতিয়াও যুক্তিসংগত হোৱা নাই সেয়ে আমি দাবী উত্থাপন কৰিছোঁ গোৱা বিশ্ববিদ্যালয় কৰ্তৃপক্ষক গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষক আমি দাবী উত্থাপন কৰিছোঁ যে অতি সোনকালে আপোনালোকে ছেল্ফ ফাইনেন্সিঙৰ যিবিলাক কোৰ্চ আছে কোৰ্চবিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা যি উচ্চ সাধাৰণ মাচুল লৈ আছে সেই মাচুল সোনকালে আপোনালোকে মাফ কৰক নহয় আপোনালোকে 50% ইয়াৰ মাচুল ৰেহাইৰ ব্যৱস্থা কৰক
আপোনালোকে দেখিবলৈ পাইছে যে কটন বিশ্ববিদ্যালয়ৰ বাদ্দি বাকি কোনো এখন বিশ্ববিদ্যালয় এতিয়ালৈকে এন্ট্ৰেন্স এক্সাম নতুন যিসমূহ ক্লাছৰ কাৰণে ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে এতিয়ালৈকে এন্ট্ৰেন্স এক্সাম পতা অনুষ্ঠিত কৰা নাই ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে পাতিছে ডিব্ৰুগড় আৰু কটন ইউনিভাৰ্চিটি মানে গুৱাহাটী আৰু তেজপুৰ ইউনিভাৰ্চিটিয়ে তেওঁলোকে এন্ট্ৰেন্স অনুষ্ঠিত কৰা নাই এটা ডাঙৰ কথা কিন্তু ক'ব খুজিছো যে তেজপুৰ বিশ্ববিদ্যালয়ে এন্ট্ৰেন্স পাতিম বুলি ছাত্ৰ ছাত্ৰীসকলৰ পৰা এপ্লিকেশ্যন ল'লে মাচুলো ল'লে কিন্তু তেওঁলোকে এতিয়ালৈকে পতা নাই আৰু তেওঁলোকে কৈছিল যে আমি বাতিল কৰিছো আৰু ইয়াৰ মাচুল আমি ছাত্ৰ ছাত্ৰীসকলক ঘূৰাই দিম কিন্তু এতিয়ালৈকে মাচুল তেজপুৰ বিশ্ববিদ্যালয়ে ঘূৰাই দিয়া পৰিলক্ষিত হোৱা নাই আৰু গুৱাহাটী ইউনিভাৰ্চিটিয়ে এতিয়ালৈকে এই ক্ষেত্ৰত কোনো ধৰণৰ জাননীয়ে প্ৰকাশ কৰা নাই গতিকে যিসমূহ চূড়ান্ত বৰ্ষত উত্তীৰ্ণ হৈ স্নাতক উত্তীৰ্ণ হৈ যাব ছাত্ৰ ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয় দিনত তেওঁলোক চৰাম মানে এটা অনিশ্চয়তাৰ দিশে গতি কৈছে যে কেতিয়া খুলিব আমি ক'বলৈ বাধ্য হওঁ যদিহে অতি শীঘ্ৰে শিক্ষাখণ্ডৰ ক্ষেত্ৰত শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত যদি তেওঁলোকে অতি শীঘ্ৰে ফলপ্ৰসূ সিদ্ধান্ত ক্ষিপ্ৰ আৰু কাৰ্যকৰী সিদ্ধান্ত তেওঁলোকে গ্ৰহণ নকৰে আমি ভাবিবলৈ হওঁ যে বিজেপি চৰকাৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মহোদয় আৰু শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাডাঙৰীয়াই কেৱল নিজৰ ৰাজনৈতিক লাভৰ কাৰণে ৰাজনৈতিক মুনাফাৰ কাৰণে তেওঁলোকে এই শিক্ষানুষ্ঠান আৰু হোষ্টেলসমূহ তেওঁলোকে খুলি দিবলৈ বিচৰা নাই যদিহে তেওঁলোকৰ কোনো ধৰণৰ কভিডক লৈ পেলাই কোনো ধৰণৰ এই ক্ষেত্ৰত অসুবিধা নাই গতিকে তেওঁলোকে কিহৰ কাৰণে এই ধৰণৰ এই বিষয়টো ইমান দিন তেওঁলোকে গাপ মাৰি থৈছে বা তেওঁলোকে পিছুৱাই ৰাখিছে গতিকে তেওঁলোকে যদি অতি শীঘ্ৰে এই ক্ষেত্ৰত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ নকৰে আমি ভাবিবলৈ বাধ্য হ'ম অসমৰ ছাত্ৰ সমাজে ভাবিবলৈ বাধ্য হ'ব যে অসমৰ ছাত্ৰ সমাজে যি এবছৰৰ আগত যি এটা বৃহৎ কাৰ বিৰুদ্ধে যি বৃহৎ এটা আন্দোলন সংগঠিত কৰিছিলে এটা বৃহৎ যি আন্দোলন তেওঁলোকে কৰি তেওঁলোকে অসমে অসমক জোকাৰি গৈছিলে আন্দোলনকে চৰকাৰখনক জোকাৰি পেলাইছিলে ইয়াৰ ফলতেই এইখন চৰকাৰে ছাত্ৰ ছাত্ৰীৰ প্ৰতি কুটক তুলিবলৈকে প্ৰতিশোধ ল'বলৈকে তেওঁলোকে এই শিক্ষানুষ্ঠানসমূহ আৰু হোষ্টেলসমূহ খুলি দিয়া নাই নেকি এই প্ৰশ্ন আজি আমি কৰা নাই সমগ্ৰ অসমৰ ছাত্ৰ সমাজে কৰিছে সমগ্ৰ অসমৰ বিশ্ববিদ্যালয় আৰু কলেজৰ ছাত্ৰ ছাত্ৰীয়ে এই প্ৰশ্নসমূহ উত্থাপন কৰিছে যদিহে আপুনি এজন ছাত্ৰ ছাত্ৰীৰ পক্ষত থকা শিক্ষামন্ত্ৰী স্বাস্থ্য ছাত্ৰীৰ কথা ভবা এজন মুখ্যমন্ত্ৰী তেওঁলোকে আপোনালোকে এই ক্ষেত্ৰত কলেজ আৰু ইউনিভাৰ্চিটিবিলাক খোলাৰ ক্ষেত্ৰত অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক আৰু হোষ্টেলসমূহ খুলি দিয়াৰ কাৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক আৰু কলেজ আৰু ইউনিভাৰ্চিটিসমূহত এটাকৈ কভিড পৰীক্ষা কেন্দ্ৰ আপোনালোকে স্থাপন কৰক যদি ইউনিভাৰ্চিটিত এটাতকৈ বেছিও দৰকাৰ হয় তেতিয়া ইয়াৰ বাবে আপোনালোকে খোলাৰ ব্যৱস্থা কৰক তেওঁলোকে কভিড পৰীক্ষা কেন্দ্ৰ আপোনালোকে ব্যৱস্থা কৰি দিয়ক যাতে ছাত্ৰ ছাত্ৰীসকলে সুৰক্ষিতভাৱে পাঠদান কৰিব পাৰে মই মোৰ ইয়াৰ প্ৰাঞ্জল কলিতাক আমাৰ সহকাৰীসকলক প্ৰাঞ্জল কলিতাক সন্মানীয় সাংবাদিক দাদা বাইদেউসকল ইতিমধ্যে আমাৰ যেতিয়া সাধাৰণ সম্পাদক দেৱব্ৰত শইকীয়া আপোনালোকক উল্লেখ কৰিলে ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে বিজেপি নেতৃত্বাধীন অসম চৰকাৰে ছাত্ৰ ছাত্ৰীৰ সমস্যাসকলক লৈ এতিয়াও তেওঁলোকে নিৰ্ভীকা ভূমিকা পালন কৰি আছে তেওঁলোকে কোনো ধৰণৰ ছাত্ৰ ছাত্ৰীৰ পক্ষে তেওঁলোকে কোনো ধৰণৰ নীতি এই পৰ্যন্ত তেওঁলোকে গ্ৰহণ কৰা নাই কেইদিনমান আগতে আমি দেখিছিলোঁ যে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠ্যক্ৰম হ্ৰাস কৰাৰ কথা কৈছিলে কিন্তু আমি তাৰ পৰৱৰ্তী সময়ত যি দেখিলোঁ পাঠ্যক্ৰম হ্ৰাস কৰাৰ নামত কেৱল ছাত্ৰ ছাত্ৰীসকলক কেৱল ভুৱা আশ্বাস দিয়া হৈছে যে পাঠ্যক্ৰমৰ মাজৰ অনুশীলনী কিছুমান আঁতৰাই দিয়া হৈছে আৰু অনুশীলনীৰ মাজৰ কিছুমান ইউনিট সেই ইউনিটসমূহ আঁতৰাই দিয়া হৈছে ফলত কি হৈছে ছাত্ৰ ছাত্ৰীসকলে যদি তাৰ পিছৰ ডেটটো যদি পঢ়িব লগা হয় তেনেহ'লে তাৰ আগৰ ডেটটো পঢ়িব লাগিব বা মাজৰ এটা ইউনিট আঁতৰাই দিয়াৰ লগে লগে সেই ইউনিটটো পঢ়িয়ে পিছৰ ইউনিটটো ছাত্ৰ ছাত্ৰীসকলে পঢ়িবলৈ পাব কিন্তু তেওঁ কি কৰা হৈছে এতিয়া সেই মাজৰ কিছুমান ইউনিট আৰু মাজৰ কিছুমান অধ্যায় আঁতৰা হৈছে কিন্তু ছাত্ৰ ছাত্ৰীসকলে সমগ্ৰ কিতাপখন ফুৰিয়াই পঢ়িবলৈ কিবাকিবি মাৰি পঢ়িবলৈ হ'লে সমগ্ৰ কিতাপখনে পঢ়িব লাগিব কিন্তু কেৱল পাঠ্যক্ৰম ভাগ কৰাৰ নামত এক চৰম গ্ৰহণৰ সৃষ্টি কৰিছে আৰু ইতিমধ্যে আপোনালোকে সকলোৱে দেখিছে যে ৰাজ্যৰ যিসমূহ বেচৰকাৰী মাধ্যমৰ যিসমূহ শিক্ষানুষ্ঠান আছিলে হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ হওক বা হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰেই হওক তেওঁলোকৰ কিন্তু পাঠ্যক্ৰম ইতিমধ্যে বা তেওঁলোকৰ পাঠদান ইতিমধ্যে আৰম্ভ হৈ গৈছে কিন্তু চৰকাৰী মাধ্যমৰ যিসমূহ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ছাত্ৰ ছাত্ৰী আছিলে বা উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰী সেইসকলক কিন্তু আজি পৰ্যন্ত কিন্তু তেওঁলোকৰ পাঠদান কিন্তু সম্পূৰ্ণৰূপে কৰিবলৈ দিয়া হোৱা নাই ফলত বেচৰকাৰী মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট আগবাঢ়ি গৈছে আৰু চৰকাৰী মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকল কিন্তু পিছ পৰি গৈছে কিন্তু এইখিনিতে আমি শিক্ষা বিভাগত এটা প্ৰশ্ন কৰিব বিচাৰোঁ
যে বেসরকারী মাধ্যমৰ শিক্ষাৰ্থীসকলৰ বাবে কোভিড নিয়ম বেলেগ আৰু চৰকাৰী মাধ্যমৰ শিক্ষাৰ্থীসকলৰ বাবে কোভিড নিয়ম বেলেগ এয়া সম্ভৱ নহয় আৰু কেৱল যেতিয়া চৰকাৰী মাধ্যমৰ যেতিয়া ছাত্ৰীসকলে বেয়া ফলাফল কৰিব চৰকাৰী মাধ্যমৰ ছাত্ৰীসকলে ভাল ফলাফল দেখাব নোৱাৰিব তেতিয়া তেওঁলোকে ক'ব যে চৰকাৰী মাধ্যমত আৰু এতিয়া ভাল শিক্ষাৰ ব্যৱস্থা নাই গতিকে চৰকাৰী মাধ্যমৰ শিক্ষা ব্যৱস্থাসমূহ বন্ধ কৰি দিব লাগে আৰু তেনেকৈ তেওঁলোকে এই ব্যক্তিগত খণ্ডৰ মাধ্যমলৈ তেওঁ পৰিণত কৰিব বিচাৰে গতিকে আমাৰ স্পষ্ট দাবী যিদৰে বেচৰকাৰী শিক্ষা প্ৰতিষ্ঠানসমূহ চলি আছে ঠিক তেনেকৈ চৰকাৰী শিক্ষানুষ্ঠানসমূহ অতি শীঘ্ৰে খোলাৰ ব্যৱস্থা কৰিব লাগে আৰু ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে এতিয়াও বহুকেইখন বিশ্ববিদ্যালয়ৰ ৰিজাল্টসমূহ দিয়া নাই যে স্নাতকোত্তৰ পাঠ্যক্ৰমৰ যি ফাইনেল বৰ্ষৰ ছাত্ৰীসকল আছিলে আৰু বা ডিগ্ৰী যি ফাইনেল বৰ্ষৰ ছাত্ৰীসকল আছিলে তেওঁলোকৰ এতিয়াও ৰিজাল্ট দিয়া নাই আৰু তেওঁলোকৰ ৰিজাল্ট নিদিয়াৰ বাবে তেওঁলোকৰ বিভিন্ন ধৰণৰ যি তেওঁলোকৰ গৱেষণামূলক পৰীক্ষা হওক বা অন্যান্য কিছুমান তেনেকুৱা চাকৰি তাত তেওঁলোকে এপ্লাই কৰিব পাৰে কিন্তু আপোনালোক সকলোৱে জানে যে ছাত্ৰ ছাত্ৰীসকলৰ বয়স কেতিয়া হৈ নাথাকে আৰু ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ ৰিজাল্ট নিদিয়াৰ পিছত কেতিয়াও বাহিৰৰ যিসমূহ ইউনিভাৰ্চিটি আছে বাহিৰৰ যিসমূহ গৱেষণা প্ৰতিষ্ঠান আছে তেওঁলোক কেতিয়াও হৈ নাথাকে তেওঁলোকে এটা নিৰ্দিষ্ট ডেট দিয়ে কিন্তু সেই ডেটত আজি পৰ্যন্ত অসমৰ ছাত্ৰ ছাত্ৰীসকলে গুৱাহাটী বিশ্ববিদ্যালয় হওক বা কটন বিশ্ববিদ্যালয় হওক সেইসকল ছাত্ৰ ছাত্ৰীসকলে কিন্তু সেই পৰীক্ষাসমূহৰ নামভৰ্তি এতিয়া কৰিব পৰা নাই বা বিভিন্ন ধৰণৰ চাকৰিসমূহত কিন্তু তেওঁলোকে আবেদন কৰিব পৰা নাই গতিকে আমাৰ স্পষ্ট দাবী যে অতি শীঘ্ৰে বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়সমূহৰ ৰিজাল্টসমূহ দিব লাগে আৰু ছাত্ৰ ছাত্ৰীসকলৰ যি মাজত যি এক যি সন্দেহৰ সৃষ্টি হৈছে নিজৰ শিক্ষাবৰ্ষ বিৰস্ত হ'ব নেকি তাৰ প্ৰতি ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে কভিডৰ কালচোৱাত অসমৰ বিভিন্ন শিক্ষানুষ্ঠানৰ হোষ্টেলসমূহ আৰু বিভিন্ন শিক্ষানুষ্ঠানসমূহ কভিড চেণ্টাৰ কৰি দিয়া হৈছে সময়ত কিন্তু অসমৰ স্বাস্থ্য বিভাগে শিক্ষানুষ্ঠানসমূহ কভিড চেণ্টাৰ কৰিলে কিন্তু পৰৱৰ্তী সময়ত কিন্তু সেই যিকোনো শিক্ষানুষ্ঠান আছিলে বা যিসমূহ আৱাস আছিলে সেইসমূহ যে চেনিটাইজ কৰিব লাগে বা সেইসমূহ আৱাসৰ যিসমূহ এতিয়া ক্ষয় ক্ষতি হৈছে সেইসমূহ যে পুনৰ মেৰামতি কৰিব লাগে তাৰ প্ৰতি কিন্তু পিঠি দি এতিয়া শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেৱল বিটিচি নিৰ্বাচনত তেওঁৰ যি ডাঙৰ ডাঙৰ যি কথা তেওঁ যে কভিড প্ৰটকল ভংগ কৰি যি তেওঁ মিটিং কৰিছে তাতে কিন্তু তেওঁ আমি জড়িত হোৱা দেখিছোঁ আৰু অসমৰ সমগ্ৰ ছাত্ৰ ছাত্ৰীৰ সমস্যা বুলি তেওঁ কিন্তু পিঠি দিছে আৰু আপোনালোক সকলোৱে জানিব যে ইতিমধ্যে অসমৰ শিক্ষা বিভাগে অসমৰ সকলোবোৰ শিক্ষানুষ্ঠানৰ যি মাচুল শিক্ষাৰ্থীৰ যি মাচুল সেই মাচুল তেওঁলোকে বিনামূলীয়া কৰিছিলে কিন্তু আমাৰ হাতত এখন তথ্য আহি পৰিছে এইখন হৈছে লালুক কলেজৰ এখন শিক্ষাৰ্থীৰ এখন মাচুল এই কলেজখন চৰকাৰী কলেজ সম্পূৰ্ণভাৱে চৰকাৰী কলেজ কিন্তু এই কলেজখনৰ কিন্তু শিক্ষাৰ্থীৰ পৰা এডমিশ্যন মাচুলৰ নামত কিন্তু 5,450 সংগ্ৰহ কৰিছে গতিকে কেৱল এইখনে নহয় আৰু বিভিন্ন আমি কলেজৰ আমি নাম পাইছোঁ গতিকে সেই কলেজসমূহে কিন্তু এডমিশ্যন ফিজে হওক বা অন্যান্য ধৰণৰ পৰীক্ষাৰ ফিজৰ নামত কিন্তু অসাধুৰূপে সম্পূৰ্ণৰূপে তেওঁলোকে মৈমদাৰী চলাই তেওঁলোকে ফিজ সংগ্ৰহ কৰি আছে গতিকে এইখন অসমত এতিয়া সম্পূৰ্ণ অৰাজকতাৰ সৃষ্টি হৈছে কেতিয়াবা যদি শিক্ষাৰ্থীসকলক যদি অনলাইন পাঠ্যক্ৰমৰ নামত যদি অনলাইন যদি পাঠদানৰ নামত যদি তেওঁলোকক যদি হাৰাশাস্তি কৰা হৈছে কিন্তু সেই একেটা সময়তে কিন্তু ভাড়া ঘৰত থাকি ইয়াৰ ছাত্ৰীসকলে কিন্তু পাঠদান কৰিব লগা হৈছে আৰু পুস্তকসমূহ আজি পৰ্যন্ত বন্ধ হৈ আছে গতিকে সকলোৱে জানে গুৱাহাটীৰ দৰে এখন চহৰত ভাড়া ঘৰত থাকিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে 6,000-7,000 টকা পৰ্যন্ত তেওঁলোকক খৰচ কৰিব লগা হয় আৰু তেনে পৰিপ্ৰেক্ষিতত যিগৰাকী ছাত্ৰই আমাৰ কলেজসমূহত বা বিশ্ববিদ্যালয়সমূহত আৱাসন আছিলে য'ত 2,000-3,000 টকাতে তেওঁৰ মাহটো চলি যায় গতিকে তেওঁলোকে কিন্তু এতিয়া নিজৰ এটা শিক্ষাবৰ্ষ বা তেওঁলোকে নিজে কিন্তু আগন্তুক সময়ত কেনেদৰে নিজৰ শিক্ষা ব্যৱস্থা আগবঢ়াই লৈ যাব তাত কিন্তু তেওঁলোকৰ এতিয়া বাধা আহি পৰিছে গতিকে আমাৰ স্পষ্ট দাবী যে অতি শীঘ্ৰে বিশ্ববিদ্যালয়সমূহ খুলিব লাগে আৰু সম্পূৰ্ণ কভিড প্ৰটকল মানি চলি বিশ্ববিদ্যালয়সমূহ খুলিব লাগে বিশ্ববিদ্যালয়ৰ লগতে আৱাসসমূহ খুলি ছাত্ৰ ছাত্ৰীসকলৰ যাতে ভৱিষ্যত যাতে সুৰক্ষিত হয় ছাত্ৰ ছাত্ৰীসকলৰ যাতে এটা শিক্ষাবৰ্ষ বিৰস্ত নহয় তাৰ প্ৰতি ব্যৱস্থা গ্ৰহণ কৰিব লাগে আছে